নমস্কাৰ মাধৱ পোল্ট্ৰি ফাৰ্মৰ তৰফৰ পৰা আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমাৰ যিহেতু আমি সিৰিজ এটা আৰম্ভ কৰিছোঁ 0 পৰা 30 দিনলৈকে কি কৰিব লাগে, গতিকে আমাৰ ডে নম্বৰ 5 নম্বৰ দিন, আমাৰ ডে নম্বৰ 5 আৰু 5 নম্বৰ দিনত আমি এতিয়া কি কৰোঁ বা কেনেকৈ কি কৰোঁ চাওঁ আহক। কেৱল আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ। পোৱালিখিনি আমি আগতে চাই লওঁ যে কেনেকুৱা অৱস্থাত আছে। আপোনালোকে একেলগে সহযোগ কৰি যাব। ধন্যবাদ। গতিকে আজি ডে নম্বৰ 5 নম্বৰ দিনত আমি চাম যে পোৱালিখিনি কেনেকুৱা হৈছে। প্ৰথমতে আমি ঢাকনিখন গুচাই লওঁ, তাৰপিছত পোৱালিখিনি আমি চাই লওঁ। চব পোৱালিখিনি কি ধুনীয়াকৈ আছে, খেলি আছে। গতিকে এইখিনি ওচৰৰ পৰা চাই লওঁ আমি। চাওক আপোনালোকে দুটা লাইট আমি দিছোঁ, দুটা লাইট ইউজ কৰিছোঁ। চাওক আমি কিন্তু দুটা লাইটটো আমি এফালেহে দিছোঁ, বা এটা ছাইডত আমি দুটা লাইট দিছোঁ। এইটো ছাইডটো আপোনাৰ এইটো ছাইডটো আমাৰ খালী, আৰু এইটো ছাইডটো আমি লাইট দিছোঁ, যাতে সিহঁতে যেতিয়াই গৰম লাগে তেতিয়াই সিহঁতে এইটো ছাইডত গুচি যাব, আৰু যেতিয়া সিহঁতৰ ঠাণ্ডা লাগে তেতিয়া আপুনি সিহঁতে এইটো ছাইডত গুচি আহিব। এইটো হৈছে ব্ৰুডিঙৰ টেকনিক। এতিয়া পোৱালিখিনি আমি চাই লওঁ। প্ৰথমতে পোৱালিখিনি আপোনালোকে গ্ৰ'থ কেনেকুৱা পাইছে বা সিহঁতৰ চলন ফুৰণ কেনেকুৱা পাইছে সেইখিনি আপোনালোকে কমেণ্ট কৰি জনাব, আৰু পোৱালিখিনি ঠিকে আছে নে নাই সেইটো জনাব। আৰু এটা বস্তু চাম আজি যে তলৰ যিটো আমি পাৰি দিছোঁ, পাতৰ বস্তা পাৰি দিছোঁ, সেইটো পাতৰ বস্তাটো লেতেৰা হৈছে নেকি চাওঁ। আৰু ইমান লেতেৰা হোৱা নাই আজি, আৰু সৰু অৱস্থাত আছে, সেয়েহে ইমান লেতেৰা হোৱা নাই। গতিকে আমি যেতিয়া লেতেৰা হয় তেতিয়া আমি ইয়াক চেঞ্জ কৰি দিম। এতিয়া লেতেৰা বেছিকৈ হোৱা নাই, আৰু ইহঁতক দানা এতিয়া খাব পৰা হৈ আছে। আৰু আমি অত্যন্ত সুখী যে আজিলৈ এটাও মৰ্টেলিটি আমাৰ এতিয়ালৈকে মৰ্টেলিটি হোৱা নাই। চব যিমান পোৱালি আছিল গোটেইখিনি পোৱালি আমাৰ ঠিকে আছে। ঠাণ্ডাৰ দিন হ'লেও আমাৰ গোটেইখিনি ঠিকে আছে। গতিকে আপোনালোকে অলপ পোৱালিখিনি চাই লওক, আৰু মই দানা আৰু পানীৰ পাত্ৰবোৰ উঠাই লওঁ। দানাৰ পাত্ৰ আমি 3টা দিছোঁ, 3টাত আমি সিহঁতক খাবলৈ দিওঁ, আৰু বাকীখিনি আমি যিখিনি দানা বাকী থাকে আমি সিহঁতক ছটিয়াই দিওঁ। আৰু পানীৰ পাত্ৰ আমি 2টা দিছোঁ, এই 2টা পানীৰ পাত্ৰ আমি এই 2টা দিছোঁ। এই 2টাতে সিহঁতে খায়, আৰু এইবিলাক দেখিছে সিহঁতে খালী কৰি কিনে লেতেৰা কৰি থৈ দিছে। গতিকে আমি এতিয়া সিহঁতক দানা পানী দিম, দানাটো দিম প্ৰথমতে। আৰু আপোনালোকে ভিডিঅ'টো অকণমান সময় চাই থাকক। আপোনালোকে লাইভ দেখিছে যে সিহঁতৰ এতিয়া ঠাণ্ডা লাগিছে, সেয়েহে সিহঁতে গোটেইখিনি লাইটৰ তলত আছে, আৰু যেতিয়া সিহঁতৰ গৰম লাগিব তেতিয়া এইটো ছাইডত সিহঁতে বহি থাকিব। তেতিয়াহ'লে পোৱালিৰ মৰ্টেলিটি নহয়। যদি আমি লাইটকেইটা মাজত দি থৈ দিওঁ তেতিয়া কি হ'ব, সিহঁতৰ যদি গৰম লাগে ইফালেও যাব নোৱাৰিব, সিফালেও যাব নোৱাৰিব, তেনেকৈ আমাৰ মৰ্টেলিটি বেছি হ'ব পাৰে। গতিকে আমি এনেকুৱা টেকনিক এটা ইউজ কৰিছোঁ। গতিকে এতিয়া আমি দানা পানী দিম। গতিকে আমি দানা দিম এতিয়া। এইটো আমাৰ ষ্টাৰ্টাৰ দানা। ইয়াত প্ৰায় 200 গ্ৰামমান আছে, 200-250 গ্ৰামমান আছে। 250 গ্ৰাম আমি ফাৰ্ষ্ট দি লওঁ এবাৰৰ দানা। দানা এইখিনি অলপ দানা পাত্ৰত দি কিনে এইখিনি ৰৈ গৈছে, আৰু এতিয়া আমি এইখিনি ছটিয়াই দিম।
এই চব পোৱালিখিনি কি ধুনীয়াকৈ দানা খাই আছে। গতিকে এতিয়া আমি দানাটো দিলোঁ আৰু এতিয়া আমি পানীটো দিম। গতিকে আপোনালোকে দানা খোৱাটো অকণমান সময় চাই থাকক। এয়া মই এতিয়া পানীটো আনিলোঁ। এইটো আমাৰ হ'ল কুহুমীয়া গৰম পানী। কুহুমীয়া গৰম পানী এইটো চাই লওক, ইয়াত ধোঁৱা ওলাই আছে। আমি সিহঁতক কেতিয়াও ঠাণ্ডা পানী দিব নালাগে। সিহঁতক আমি কুহুমীয়া গৰম পানী দিম। যদি ঠাণ্ডা পানী দিওঁ তেতিয়াহ'লে কি হ'ব, সিহঁতে চিয়াৰ দি বা হেৰি লাগি যাব। তেতিয়া সিহঁতে জুবুকা মাৰি মাৰি এটা জেগাত থাকি থাকিব। গতিকে সেয়ে আমি সিহঁতক ঠাণ্ডা পানী কেতিয়াও নিদিওঁ, সিহঁতক আমি গৰম পানীৰ লগত দিম। আৰু আজি আমি ইউজ কৰিম এইটো কেলছিয়াম। যোৱাকালি যিটো ইউজ কৰিছিলোঁ সেইটোৱে আজিও ইউজ কৰিম। গতিকে সিহঁতৰ কেলছিয়ামটো ইউজ কৰাৰ কাৰণটো হ'ল সিহঁতৰ ভৰিৰ যিটো হাৰ্ডি বা হাড়া সেইবিলাক সিহঁতৰ তেতিয়া টান হৈ যাব, সিহঁতে একো অসুবিধা নাপায়। গতিকে এইখিনি আমি মিহলাই লওঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক। এনেকৈ আমি দুটা পাত্ৰত এক সোপা কৰি, দুটা পাত্ৰত 2 সোপা কৰি আমি ইয়াত ভালকৈ মিহলাই ল'ম। গতিকে আমাৰ এতিয়া পানী ৰেডি। ইহঁতক এতিয়া আমি পানী খাবলৈ দিম। আপোনালোকে চাই থাকক। সিহঁতক পানী খাবলৈ দিলোঁ। সিহঁতে পানী খাই আছে, দেখিছে ইমান ভিৰ কৰিছে। গতিকে আমি পানীটো কি কৰিম, আমি পানীটো 3 বাৰকৈ দিম সিহঁতক। ৰাতিপুৱা এবাৰ, দুপৰীয়া এবাৰ আৰু সন্ধিয়া এবাৰ। আৰু দানাটো আমি সিহঁতক 3 বাৰ কৰি দিম, ৰাতিপুৱা একবাৰ, দুপৰীয়া এবাৰ, সন্ধিয়া এবাৰ। সিহঁতক মই দানাটো 250 গ্ৰাম 250 গ্ৰাম কৰি দি আছোঁ এবাৰত। 250 গ্ৰাম ৰাতিপুৱা, 250 গ্ৰাম দুপৰীয়া আৰু 250 গ্ৰাম সন্ধিয়া দিওঁ। গতিকে এনেকৈ আমি ইউজ কৰি আছোঁ। চাওঁ কি হয়, আপোনালোকে সহযোগ কৰি গৈ থাকিলে ভাল লাগিব। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে এইখিনি।